লগ পালে তুমি নুসুধিবা মোক, লগ পালে তুমি নুসুধিবা মোক কেনে আছা বুলি। বহুত দিন হ'ল মেলি চোৱা নাই হৃদয়ৰ দিনলিপিখনি। ভয় লাগে জানোচা নিশাত বুকুত সৰি পৰে দুটোপাল চকুলো তোমাৰ নামত। গম পালে তোমাৰ অভিমানৰ পুখুৰী জুৰি নামিব পাৰে দুখৰ এজাক সৰালি। তোমাৰ দুখৰ ঠিকনাতে ৰৈ থাকে মোৰ সুখৰ দিনৰ পোহৰবোৰ। কথাবোৰ এতিয়া অতীত হ'ল। আইতাৰ তামৰমী সুন্দনীৰ ঘৰত উঠলি উঠা সাধুকথাৰ দৰে। বিদেশী বঙলাৰ অষ্টম মহলাত বহি তুমি সপোন লিখা। ফাগুন অহাৰ ভয়ত হেনো তুমি চুলি কচাত বান্ধি থোৱা আৰু মোৰ দেশত মাতাল হয় পচোৱা। নিহাৰিকা ফ্ৰেংকাৰ্টৰ পৰা আমষ্টাৰডামলৈ যাওঁতে ৰাস্তাত লগ পোৱা পাইন গছবোৰক সুধিবা নিসংগতাৰ সংজ্ঞা। আকাশ চুব খুজি কিদৰে হেৰুৱাই আপোনতা। বহাগলৈ এতিয়াও বহুত বাকী। তোমাৰ পিতাইৰ কান্ধৰ ডাঙৰি ৰাখোনত নাই সেই হাঁহি। পুহমহীয়া ৰাতি আইৰ হাতৰ চাকিগছিয়ে বাট চাই কিজানিবা উভতি আহে তাই। কিমান লুকুৱাবা নিহাৰিকা নিজক নিজৰ পৰা এটাক আনটোৰ পৰা। আৰে আপোনবোৰে যদি আপোন নহয়, সপোনবোৰ যদি পূৰ নহয়, এই জীৱনে কিদৰে আনিব পাৰে হাঁহিৰ বান। তুমি হয়তো পাহৰিলা প্ৰতিশ্ৰুতি আছিল এটা কবিতা লিখাৰ, জোনাকী নিশা আকাশৰ তলত সাধু শুনাৰ, বহাগত লগ পোৱাৰ। আকাশত সম্প্ৰতি কলা মেঘ। তোমাৰ হাতত চাগে বৰ্তমান বিলাতী সুৰাৰ বেগ। কিমান ধোঁৱাত অন্ত হ'ব পাৰে তোমাৰ হৃদয় নিহাৰিকা। নিসংগ আৰু মই নাই নহয়, মইতো মাটিৰ প্ৰেমিক। নিসংগ হ'লা তুমি আৰু তোমাৰ এই জীৱনী। মন গ'লে উভতি আহিবা, মাথো লগ পালে নুসুধিবা কেনে আছা বুলি। তুমি যে এতিয়া উশাৰে আছা, মাথো চোৱা নাই মই হৃদয়ৰ দিনলিপিখন।